যোৰহাট জিলাৰ লেখিকা সমাৰোহ সমিতিৰ উদ্যোগত পদ্মশ্ৰী ডক্টৰ শিলা বৰ ঠাকুৰৰ স্মৃতিত সৰ্বধৰ্মীয় প্ৰাৰ্থনা সভা আৰু স্মৃতিচাৰণ অনুষ্ঠান। যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে যোৰহাট জিলা লেখিকা সমাৰোহ শাখাৰ সহযোগত প্ৰীতম ভৱনত সামাজিক দূৰত্ব মানি প্ৰশাসনৰ নিয়ম অনুসৰি 15 গৰাকী বিষয়ববীয়াৰ উপস্থিতিত সদৌ অসম লেখিকা সমাৰোহৰ প্ৰতিষ্ঠাপক জন্মদাত্ৰী পদ্মশ্ৰী ডক্টৰ শিলা বৰ ঠাকুৰৰ 1 জুলাইত তেখেতৰ আদ্যশ্ৰাদ্ধৰ দিনা সৰ্বধৰ্মীয় প্ৰাৰ্থনা সভাৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানৰ আদৰে যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সহকাৰী সম্পাদিকা সন্ধ্যাৰাণী বেজবৰুৱাই, সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উপদেষ্টা কবিতা ৰাজগুৰুৱে শিলা বৰ ঠাকুৰৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰা অনুষ্ঠানত শিশু সাহিত্যিক দীপিকা বৰুৱা, সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী শিক্ষাবিদ বিনীতা দত্ত, যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী অপৰাজিতা বৰপূজাৰী, যোৰহাট লেখিকা সমাৰোহৰ সভানেত্ৰী মামণি বৰুৱাকে আদি কৰি উপস্থিত প্ৰতিগৰাকীয়ে শ্ৰদ্ধাঞ্জলি জনায়। সৰ্বধৰ্মীয় প্ৰাৰ্থনাত শকুন্তলা দেৱীয়ে গীতা পাঠ, আৰেছা বেগমী কোৰাণ পাঠ, ইৰামাৰাকী বাইবেল পাঠ, দীপালী গগৈ বৰুৱা, ইন্দিৰা পাও গগৈ, গায়ত্ৰী গগৈ আইচিং লাও পৰিৱেশন কৰে। মামণি বৰুৱা, দীপালী গগৈ বৰুৱা, গায়ত্ৰী গগৈ, ইন্দ্ৰাণী গগৈয়ে ঘোষা পাঠ কৰে। দীপিকা বৰুৱা, বিনীতা দত্ত, কবিতা ৰাজগুৰু, অপৰাজিতা বৰপূজাৰী, ইন্দ্ৰাণী গগৈৰ একাষাৰত শিলা বৰ ঠাকুৰৰ বহুমুখী প্ৰতিভা, সমাজলৈ আগবঢ়োৱা অৱদান, লগ পোৱাৰ অভিজ্ঞতা আদি ৰোমন্থন কৰে। মামণি বৰুৱাৰ গীত পৰিৱেশন সন্ধ্যাৰাণী বেজবৰুৱাৰ প্ৰাৰ্থনাৰ স্মৃতিচাৰণ কৰা হয়। শেষত শলাগৰ শৰাই আগবঢ়ায় যোৰহাট লেখিকা সমাৰোহৰ সহকাৰী সম্পাদিকা সন্ধ্যাৰাণী বেজবৰুৱাই। এই অনুষ্ঠান সামৰাৰ পিছত যোৰহাট লেখিকা সমাৰোহৰ সদস্যা সমাজসেৱিকা অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী বন্তী অধ্যাপকৰ মৃত্যুত সকলো সমাবেত হৈ শোক প্ৰস্তাৱ গ্ৰহণ কৰি 1 মিনিট মৌন প্ৰাৰ্থনাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি মৃতকৰ আত্মাৰ চিৰশান্তি কামনা কৰে। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ, টাইমলাইন অসম। চাই থাকক টাইমলাইন অসম। যদি ফেচবুকত চাই আছে, পেজটো লাইক আৰু ফলো কৰক, আৰু যদি ইউটিউবত চাই আছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।